নমস্কাৰ, মই বিজিত, মই চুতীয়া যোৰহাটৰ পৰা কৈ আছোঁ। আমি এটা কোম্পানীৰ থ্ৰেছাৰ বিকি থাকোঁ, তাৰে হৈছে এটা হাৰনাম পেডি থ্ৰেছাৰ। এইখিনি আমি আহি গাঁৱৰ কৃষকৰ ঘৰত আমি চাইছোঁহি যে কেনেকুৱা তেওঁলোকে পাইছে, কি কৰিছে, এইখিনি কথা ক'বলৈ বিচাৰ ল'বলৈ আহিছোঁ। তো তেওঁলোকৰ আমাৰ ওচৰত আছে তেওঁলোকৰ অ'নাৰ, তেওঁ যিজনে মোৰ পৰা মেচিনটো কিনিছিল, তেওঁৰ মোৰ সন্মুখত আছে সূৰ্য বৰা। তেওঁক মই অকণমান আগলৈ আহিবলৈ কৈছোঁ। নমস্কাৰ। হেৰি, মই কেনেকুৱা পাই আছা? ভালেই পাই আছোঁ। হয় নেকি? মানে বাকী মেচিনতকৈ বহুত ভাল। ভাল, আগততো আমি চলাইছিলোঁ ন, বাকী এতিয়া হাৰনামটো বেষ্ট। আগততো বহুত মেচিন চলালোঁ, কিন্তু হাৰনামৰ নিচিনা পাৰফৰ্মেঞ্চ মানে দিব পৰা নাই। মানে বাকীবিলাকৰ তুলনাত আৰুতো বহুত বেছি মেচিন আছে ইয়াতে, বহুত কোম্পানী চলি আছে, তাৰ তুলনাত ভাল আৰু। ভাল ভাল, আপুনি ভাল বুলি ক'ব বিচাৰে? অঁ হয় হয়, ভাল কথা। তো এনেকৈ হ'লে আমিও বিকিবলৈও ভাল লাগিব, আগবাঢ়ি যাব পাৰিম। হয় হয়, আৰু এইটো ভাবোঁ যে কৃষকজনৰ মানে ভাল হওক। হয় হয়, যিকোনো এটা বস্তু আজিকালি সেইটো কথাই মই ক'ব বিচাৰোঁ, মানে কৃষক এজনে বহুত কষ্ট কৰি ধৰক খৰচো খৰচ কৰে, তাতে যদি ভালকৈ, আৰু এইটো মৰণাটো মেইন ন, সেইটো সেইটো যদি ভাল নহয়। আৰু এইটোৰ পৰা আপোনাৰ লোৱাৰ পৰা ধৰক আপোনাৰ ওচৰ পাঁজৰৰ ৰাইজ হওক বা চবৰে উপকৃত হৈছে বুলি আপুনি ভাবেনে? নাই, উপকৃত হৈছে। আমিতো যোৱা বছৰ মানে ৰাতি মাৰিব লগা হৈছে, আমি গোটেই ৰাতি মাৰিব লগা হৈছে। মানে বেলেগ মেচিন আছে ধৰি লওক মাতিব পাৰে, কিন্তু আমি ধৰি লওক ৰাতিও কৰিব লগা হৈছে। ভাল কথা, সকলোৱে যেতিয়া এইটো আদৰি লৈছে, হয় হয়, আমিও ভাল পাইছোঁ। ঠিক আছে, কাইলৈ আকৌ আপোনাৰ পৰাই যাতে আৰু এজনে ল'বৰ কাৰণে সাহস হয়, হয় হয়, এইখিনি আৰু আমাৰ কৃষকবোৰ যাতেও আগবাঢ়ি যায়। এতিয়া সময়খিনিও বহুত চাগে আপোনালোকৰ কম লাগিছে? সময়ো কম লাগে, সময়টো হেৰি হয়। বাকী কোৱালিটি যদি ক'বলৈ বিচাৰোঁ, আপুনি কেনেকুৱা এতিয়া? আপুনিতো কোৱালিটি চাগে চাইছে? কোৱালিটিটো ভালেই আমাৰ, মানে ধৰি লওক আমাৰতো এক বছৰ হৈ গৈছে, আমি কোনো হেৰি পোৱা নাই, মানে কমপ্লেইন পোৱা নাই। মানে মই মোৰ ফালৰ পৰা মই কৈছোঁ, এনেই হাৰনামৰ বিষয়ে আপুনি কিবা ক'ব বিচাৰে নেকি, মেচিনটোৰ বিষয়ে এবাৰ? মইতো কৃষকসকলক এইটো হিচাপে যদি মানে পেডি চাৰ ল'ব বিচাৰে মানে, তো হাৰনামেই লওক, সেইটোৱে ক'ব বিচাৰোঁ। এতিয়া আপোনালোকে ইয়াত মাৰি ঘৰে ঘৰে আপোনালোকে ঘৰে ঘৰে চাৰ্ভিচ দিওঁ আমি, পথাৰতো মাৰোঁ, পথাৰতো মাৰা হয়। আমাৰতো এতিয়া এতিয়া ছেকেণ্ড টাইম হৈছে, এতিয়া প্ৰথম এটা মাৰিয়ে আহিলোঁ, তেতিয়া অকণমান খাবলৈ ৰখিছে কাৰণে। ঠিক আছে, বাকী আপুনি এইটোতো আপোনাৰ লেটেষ্ট মডেলটোৱে হয় চাগে? লেটেষ্ট মডেলটো, চাৰ্ভিচটো ভাল। তো ভাল ভাল লাগিল তেওঁলোকৰ পৰা কথাবিলাক গম পাই। তো আমি বিচাৰোঁ যাতে কৃষকসকল উপকৃত হয় আমাৰ ফালৰ পৰা, আমি যাতে আৰু দুটা মেচিন কাৰোবাক এনেকৈ দি পেলাই সহায় কৰিব পাৰোঁ, সেইখিনিকে আশা ৰাখিলোঁ। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভাল লাগিল সকলোকে পাই। নমস্কাৰ।